Kobaro, Saprasatri Honka Parokilisu, Aru Halpata, and climate change or because of Ukaja Makasolde, India, Bittigoto Habe, climate change, but after the joy job, before Guru Toka Jokisko, Saprasatri Basic Poison, and because we are all of Hobisoto before. Jibur Kotaki, I was not Kurisu, Kiburor, Kimandur, Bishop Hoyway, our dark color. আপনালোকৰ ভৱিষ্যত জীৱনত কি ধৰণৰ প্ৰভাৱ পৰিব সেইটোহে অতি গুৰুত্বপূৰ্ণ কথা যিবোৰ কথা এতিয়া আমি আলোচনা কৰিম তাৰ বহুভাগেই অকণমান ভৱিষ্যতমুখী আৰু তাৰ বাবে এটা প্ৰস্তুত হোৱা ধৰণৰ আলোচনা ইয়াত হ'ব আপোনালোকে জানে যে আমি যিটো অঞ্চলত থাকোঁ ব্ৰহ্মপুত্ৰ অৱবাহিকা আৰু উত্তৰ পূৰ্বাঞ্চল তাৰ লগতে চিন্দে ম্যানমাৰকে ধৰি এইটো এটা অতি অতুলনীয় অপূৰ্ব অঞ্চল আৰু ইয়াত আমি মন কৰিছোঁ যে যিটো বিষয় এতিয়া আৰু নতুন হৈ থকা নাই ক্লাইমেট চেঞ্জৰ বিষয়ে ইমান চৰ্চা হৈছে যে মই আৰু তাৰ গুৰিলৈ নাযাওঁ ক্লাইমেট চেঞ্জটো কি বস্তু আমি আজি আলোচনা কৰাৰ মূল উদ্দেশ্যটোৱে হৈছে ইয়াৰ টপিকটো যে আপাৰ ব্ৰহ্মপুত্ৰ বেছি য'ত হোৱাটো আমি ডিব্ৰুগড় লখিমপুৰ যোৰহাট ইত্যাদি এই অঞ্চলটোৰ কথা ক'বলৈ ওলাইছোঁ তাৰপৰা এটা কথা আপোনালোকে ইতিমধ্যে মোৰ অনুমান কৰিব পাৰিব যে ক্লাইমেট চেঞ্জৰ প্ৰভাৱ হয়তো বেলেগ বেলেগ ঠাইত বেলেগ বেলেগো হ'ব পাৰে আৰু সেইটো এটা বিষয় মই অকণমান উমতিয়াবলৈ যত্ন কৰিম এটা কথা কৈ থোৱা ভাল এইখিনিতে যে এতিয়ালৈকে ক্লাইমেট চেঞ্জ বিষয়টো ঠিক স্কুল বা কলেজৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত হোৱা নাই আপোনালোকে ক্লাইমেট চেঞ্জ ঠিক তেনেদৰে এটা বিষয় হিচাপে নপঢ়ে দ্বিতীয় কথা হ'ল যে ক্লাইমেট চেঞ্জত কোনো ডিগ্ৰী দিয়া নহয় যেনেকৈ বি এছ চি কেমেষ্ট্ৰি ফিজিক্স ইত্যাদি হয় তেনে ক্লাইমেট চেঞ্জ এতিয়ালৈকে ইমান এটা বিষয় হৈ পৰা নাই কিন্তু অনুমান হয় ভৱিষ্যতলৈ তেনেকুৱা এটা হ'বগৈ পাৰে অন্তত স্পেচিয়েলাইজেশ্যন হিচাপে আৰু দ্বিতীয়টো কথা হ'ল যে সেইকাৰণে ক্লাইমেট চেঞ্জ বিষয়টো কোনো এটা নিৰ্দিষ্ট এটা আমাৰ যিটো ট্ৰেডিশ্যনেল পৰম্পৰাগত বিষয় সামৰি ল'ব নোৱাৰি সেইকাৰণে তাক আমি ইণ্টাৰ ডিচিপ্লিনেৰী এপ্ৰ'চেৰে চাওঁ আমি তাৰ এটা কেমেষ্ট্ৰিৰ এংগুল আছে তাৰ এটা ফিজিকেল এংগুল আছে তাত মেথমেটিক্স সোমাই আছে আৰু তাৰ লগতে জিঅ'গ্ৰাফিকে আদি কৰি ইনফেক্ট আজি আমি কওঁ যে ছ'চিয়েল ছায়েন্সৰ বিষয়বোৰ ইকনমিক্স হেজ বিকাম ভেৰি ইম্পৰ্টেণ্ট আৰু সেইকাৰণে আপুনি লিখিব হাইড্ৰ ইকনমিক্স হাইড্ৰ ফিজিক্স হাইড্ৰ কেমেষ্ট্ৰি আটাইবোৰ বিষয় ইয়াৰ ভিতৰত জড়িত হৈ পৰে গতিকে চাবলৈ গ'লে ক্লাইমেট চেঞ্জৰ বিষয়টো আমি যেতিয়া অনুধাৱন কৰিবলৈ যত্ন কৰিম সঁচা কথাত ক'বলৈ ক্লাইমেট চেঞ্জৰ এক্সপাৰ্ট বুলিবলৈ তেনেকৈ কোনো আমি কোনোৱেই ক্লাইমেট চেঞ্জ কৰি অহা নাই কিন্তু আমি নিৰ্দিষ্ট নিজৰ নিজৰ বিষয়ৰ পৰা ক্লাইমেট চেঞ্জৰ বিষয়টো বুজিবলৈ যত্ন কৰিছোঁ এতিয়া আপোনালোকে জানে এই অঞ্চলটোলৈ চালে দেখিব অকণমান ফিলচফিকেলি দাৰ্শনিকভাৱে আমি যদি কওঁ এটা সময় আছিল যেতিয়া আমাৰ এই অঞ্চলবোৰৰ নৈবোৰ নৈ আছিল হাবিবোৰ হাবি আছিল নহয় আমাৰ আকাশখন নিৰ্মল আছিলে আমি বিশুদ্ধ বতাহ লৈছিলোঁ এইবোৰ সলনি হৈছে গতিকে এটা কথা ঠিক যে আপোনালোকে বোধ কৰোঁ স্বীকাৰ কৰিব যে আজি আৰু নৈবোৰ বা আমাৰ জলাশয়বোৰ একেদৰে হৈ থকা নাই বা ঠিক তেনেদৰে আমাৰ হাবিবোৰ কাটি খাস্তাং হ'ল তাৰ ফলত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি ইতিমধ্যে হৈছে গতিকে বহুতে ক'ব বিচাৰে যে ক্লাইমেট চেঞ্জটো একমাত্ৰ বিষয় নহয় হয়তো এটা গ্ল'বেল চেঞ্জ এটা বিশ্বজনীন পৰিৱৰ্তন হৈ আছে আৰু এইটো আপোনালোকৰ বহুতে জানে যে আমি যদি পৃথিৱীৰ বয়সটোক এটা 24 ঘণ্টা দিনলৈ পৰিৱৰ্তিত কৰোঁ তেতিয়াহ'লে এই 24 ঘণ্টা যদি পৃথিৱীৰ বয়স হয় তালৈ মানে পৃথিৱীলৈ মানুহৰ আগমন হৈছে মাত্ৰ শেষৰ কেইছেকেণ্ডমানতহে গতিকে সেই শেষৰ কেইছেকেণ্ডতেই মানুহে ইমান পৃথিৱীখনৰ আমূল এটা পৰিৱৰ্তন আনিছে যাৰ ফলত বিভিন্ন চিন্তাৰ সৃষ্টি হৈছে বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে আৰু এতিয়া আমি চিন্তা কৰিবলগীয়া হৈছে যে আমি যিটো ছায়েন্স এণ্ড টেকন'লজি বুলি কওঁ সেইটোৰ জৰিয়তেই হয়তো এই সমস্যা যিবোৰ আমি ক্ৰমান্বয়ে সৃষ্টি কৰিছোঁ সেইবোৰৰ সমাধানো আমি উলিয়াব লাগিব কিছুদিন আগলৈকে বহুতে কৈছে যে ক্লাইমেট চেঞ্জটো এটা স্পেকুলেটিভ ছায়েন্স বহুতে মানি ল'ব নিবিচাৰিছিলে বা এতিয়াও নিবিচৰা মানুহ কিছু আছে কিন্তু এই কথা ঠিক যে আজি তথ্য সহকাৰে ইমানখিনি প্ৰমাণ হৈ গৈছে যে এতিয়া আৰু গৰমকালিৰ গৰম বা বাৰিষা ইমান শেহতীয়া বানপানী দুৰ্গা পূজাৰ সময়ত এইবোৰ কথা দেখি পেলাই মানুহে অনুমান প্ৰায় চবেই স্বীকাৰ কৰিছে আটাই স্বীকাৰ কৰিছে যে নহয় ক্লাইমেট চেঞ্জবিলাক ঘটনা এটা ঘটিছে আৰু এতিয়া কি হৈছে আমি আগৰ পৰাই যিটো অঞ্চলত আছোঁ এই ছবিখন মই দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াত ইমানবোৰ ডাঙৰ ডাঙৰ নৈ তিব্বতান
মালভূমির ওলাই পেলায় আমি ব্রহ্মপুত্র কলো ইয়ারলোগর আহি পেলায় ব্রহ্মপুত্র হয়ে যমুনা আর মেঘনার সঙ্গে লগ লাগি পেলায় গঙ্গার লগ লাগি গঙ্গোধর পরিছে এই অঞ্চল আপনার দেখিছে ইতিমধ্যে কল যে বড় জটিল হাইড্রোলজিক্যালি বহুতে কব বিচার যে ক্লাইমেট চেঞ্জ নো কি ক্লাইমেট চেঞ্জ প্রথম কথা হল যে আমি বিভিন্ন ইন্ডাস্ট্রিয়াল বা মানবজনিত উৎসসমূহৰ পৰা কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বৃদ্ধি পাইছে বা আন কিছুমান গ্ৰীণ হাউচ গেছ বুলি কয় এইবোৰ আমি এতিয়া বৰ বেছি বহলাবলৈ নাযাওঁ তাৰ ফলত তাপমাত্ৰা বৃদ্ধি পাইছে আৰু তাপমাত্ৰা বৃদ্ধি পোৱাৰ ফলত এটা ডাঙৰ প্ৰভাৱ পৰিছে আমাৰ যিটো পানীৰ যিটো ব্যৱস্থা যিটো আমি হাইড্ৰলজিকেল চাইকেল বুলি কওঁ এই হাইড্ৰলজিকেল চাইকেলটো লৈ আমাৰ আটাইতকৈ বেছি চিন্তা আৰু বহু ক্ষেত্ৰত ক'বলৈ গ'লে ক্লাইমেট চেঞ্জ এডাপ্টেশ্যন ইজ বেচিকেলি হাইড্ৰলজিকেল এডাপ্টেশ্যন আমি আমাৰ বৰষুণৰ পৰা আৰম্ভ কৰি বানপানীকে ধৰি খোৱা পানীকে ধৰি আমাৰ ইৰিগেশ্যনৰ জলসিঞ্চনৰ পানীকে ধৰি আমি কিদৰে নিজকে প্ৰস্তুত কৰি ভৱিষ্যতৰ পিনে আগবাঢ়িম আৰু সেইটো কথা যদি হয় তেতিয়াহ'লে আপোনালোকে জানিব যে ব্ৰহ্মপুত্ৰ নৈখনতেই আমাৰ এটা ডাঙৰ সমস্যা আৰু তাৰ লগতে তাক লৈ আমি কি কৰোঁ সেই কথাষাৰো সোমাই আছে গতিকে এই অঞ্চলটো লৈ পেলাই আমাৰ আটাইতকৈ সমস্যা হ'ল যে আমাৰ ওপৰত টিবেটান প্লেটুখন আছে তাৰপৰা আপোনালোকে দেখিছে ইতিমধ্যে যে আঠখন বৰ ডাঙৰ ডাঙৰ নৈ ওলাইছে গতিকে অকল আমাৰ বুলিয়েই নহয় এই অঞ্চলটোৰ কাৰণে এটা বিশেষ চিন্তাৰ বিষয় যে এই নৈবোৰৰ ভৱিষ্যত কি আৰু তাৰ ফলত আমাৰ পানীৰ ভৱিষ্যত কি এই নৈবোৰৰ পৰা আহি পেলাই আমাৰ ভূগৰ্ভস্থ পানীবোৰো তাৰ পৰা আহে গতিকে আমাৰ খোৱা পানীৰ ব্যৱস্থা কি হ'ব এই গোটেই অঞ্চলটোৰ তাতকৈ ডাঙৰ কথা আপোনালোকে ডিব্ৰুগড়ক মোৰ ক'বৰ প্ৰয়োজন নাই বানপানীৰ ভয়াৱহতাটো এটা সদায় আমাৰ চিন্তা হৈ থাকে আৰু যিটো প্ৰেডিকশ্যন ক্লাইমেট চেঞ্জৰ কিছুমান ক্ষেত্ৰত কোৱা হৈছে যে বানপানীৰ প্ৰকোপ বাঢ়িব বা বৰষুণৰ দিনবোৰৰ পৰিমাণ কম হ'ব কিন্তু একেদিনাই বেছি বৰষুণ হ'ব এইবোৰৰ ফলত এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব নেকি যে ডিব্ৰুগড়ত সদায় যে কেতিয়াবা বানপানীৰ সময়ত মাত্ৰ কেই চেণ্টিমিটাৰহে বাকী থাকেগৈ পথাৰটো বাগৰিবলৈ এতিয়া এনেকুৱা হ'ব নেকি যে ক্লাইমেট চেঞ্জৰ ফলত সেই কোনোবাদিনা হয়তো সেইটো হ'বগৈ আৰু তাৰ ফলত কিমান এটা বিপৰ্যয় এটা সৃষ্টি হ'ব এইটো আপোনালোকক কোৱাৰ প্ৰয়োজন নাই গতিকে ডিব্ৰুগড়ে নিজৰ ভগীয়াকৈ আকৌ ক্লাইমেট চেঞ্জৰ কাৰণে প্ৰস্তুত হ'বৰ এটা কথা আহি পৰে তাত তো এই কথাবোৰ আমাৰ বিশেষকৈ ফ্লাটপ্লেইন অঞ্চলটো আৰু এতিয়া আমি যিহেতু ওপৰ অঞ্চলটোৰ কথা কৈছোঁ ডিব্ৰুগড়কে ধৰি হয়তো পাছিঘাটমানৰ পৰা য'ত আমাৰ ইংকিয়াঙত য'ত আহি ইয়াৰলুংখন সোমাইছে তাৰ পৰা এইবাৰ জানে আপোনালোকে অৰুণাচলতো বানপানীৰ প্ৰকোপ পৰিছে এতিয়া দেখা গ'ল যে বিভিন্নজনে বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰিলে ক'বলৈ ধৰিলে যে আমাৰ ইষ্টাৰ্ণ হিমালয় পূব হিমালয় অঞ্চলত প্ৰায় 0.1 পৰা 0.4 ডিগ্ৰী চেণ্টিগ্ৰেডকৈ প্ৰতিটো দশকত টেম্পাৰেচাৰ বঢ়া শেহতীয়াভাৱে পৰিলক্ষিত হৈছে আৰু এইটো ক'বলৈ গ'লে ওৱান অফ দ্য হায়েষ্ট ৰেট অফ ৱাৰ্মিং ইন দ্য উইণ্টাৰ মান্থছ মানে জাৰকালি এই তাপমাত্ৰাৰ পৰিমাণটো বঢ়া বুলি এইটো এটা আইচিমডৰ ষ্টাডি 2009 চনৰ তেওঁলোকে কৈছে আমি অকণমান আপোনালোকক ক'বলৈ যত্ন কৰিম মোৰ সৈতে আন এজনৰ নাম আপোনালোকে দেখিছে ৰাজীৱ ডেকা বুলি তেওঁ মোৰ সৈতে PhD কৰি আছে শেহতীয়াকৈ আমি কিছুমান ইয়াৰ অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ অসমৰ আটাইবোৰ ইণ্ডিয়ান মেটেৰলজিকেল ষ্টেচনৰ যিবোৰ বতৰ বিজ্ঞান কেন্দ্ৰ আছে তেওঁলোকৰ পৰা আমি তথ্যবোৰ লৈ পেলাই আমি চাবলৈ যত্ন কৰিছিলোঁ প্ৰথমতে যে সঁচাকৈ ক্লাইমেট চেঞ্জটো অসমতো হৈছে নাই আৰু সঁচা কথা যে ক্লাইমেট চেঞ্জ আপোনালোকে দেখিব সঁচাকৈ আমি দেখিছোঁ যে এই আটাইবোৰ IMD ষ্টেচনৰ পৰা লোৱা ডেটাৰ তথ্যৰ ভিত্তিত আমি দেখিছোঁ যে ক্লাইমেট চেঞ্জৰ ইম্পেক্ট অসমতো পৰিছিল এতিয়া এই মেপখিনিৰ পৰা এটা কথা মন কৰিব এইটো আমাৰ কৃষ্ণ কুমাৰ বুলি এগৰাকী তেখেত বহুত দিন ধৰি আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰপিকেল মেটেৰলজিকেল চাইণ্টিষ্ট তেখেতে আমেৰিকাত থাকি কাম কৰি আছে আৰু তাৰ লগতে এটা ইণ্ডিয়ান নেশ্যনেল ক্লাইমেট চেঞ্জ এছেচমেণ্ট এটা হৈছিলে তেওঁলোকে কৈছে যে প্ৰায় 1.8 পৰা 2.1 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে তাপমাত্ৰা 2023 চনলৈ বাঢ়িব চ' তাৰ লগতে কৈছে ৰেইনফল ইজ অলছ' লাইকলি টু ইনক্ৰিজ উইথ ইণ্টেনচিফিকেশ্যন ডিউৰিং মনচুন আৰু ইয়াত দেখিব এই মেপবোৰ চালে দেখা যায় সোঁপিনলৈকে 2080 চনলৈকে তেওঁলোকে দেখুৱাইছে সেউজীয়া ৰং প্ৰথম শাৰীটোত বাঢ়ি গৈছে ইয়াতে সেউজীয়া ৰংটো সেই তাৰ পৰিমাণ লৈছেগৈ প্ৰায় 125ৰ পৰা 130 মিলিমিটাৰ বৰষুণ বেছি হ'বগৈ এনুৱেলি আৰু তলত যিটো দেখুওৱা হৈছে তাপমাত্ৰা প্ৰায় 2.5 পৰা 3 ডিগ্ৰী চেণ্টিগ্ৰেডমানলৈকে আমাৰ এই বিশেষকৈ অসম অঞ্চলটো দেখিব তাত আটাইতকৈ ডাঙৰ ৰঙাচোৱা আপোনালোকে দিছে টিবেটান প্লেটোৰ ওপৰত দেখুওৱা হৈছে তাত তাপমাত্ৰাৰ পৰিৱৰ্তন আটাইতকৈ বেছি হ'ব আৰু সেইটো আপোনালোকে মন কৰিব যে এটা চিন্তাৰ বিষয়ে হ'ব পাৰে যে এই ৰূপৰ টিবেটান প্লেটোত যদি হয় তেতিয়াহ'লে আমাৰ গ্লেচিয়াৰবোৰ গলি যোৱাৰ এটা কথা ওলাইছে
আর ইয়াতে যেহেতু আমার সেই আঠখন নৈর উৎসব সোমাই আছে, এটা সময় যদি গ্লেচিয়ারবোর গলি শেষ হবলৈ হয়, যদি হবলৈ হয় বুলি কৈছো দেই, হবই বুলি কোৱা নাই, তেতিয়াহলে কি ধরনের সমস্যা আমার তাত হব সেটা আপনাদের অনুমান করব। তো এই ধরনের প্রেডিকশন কিছুমান আছে। ইয়াত একটা অল্প দুর্ঘটনা এটা হল, এই দুখানবার স্লাইড মানে ডাউনলোড করতে নাহিলে ইমেলের পর ডাউনলোড করা, কিন্তু দেখব যে টেম্পারেচার এনোমেলিটা একটা মুভিং এভারেজ একটা দেখাইছে, আর তার কিছু গ্লোবেল সার্কুলেশন মডেল বলে কয়, এই মানে এখানে লুকিয়াইছো যে এতালেক প্রায় 25টা গ্লোবেল সার্কুলেশন মডেলর সামগ্রিক দৃষ্টিভঙ্গি আমি উত্তর পূর্বাঞ্চলের কারণে পাইছো। কিন্তু আমি মন করছো যে এইবর ফলত কি হয়েছে, সামগ্রিকভাবে চাবলে গেলে কোরবাত কৈছে প্রায় 250% বরষুণের পরিমাণ বাড়ি, এইটা একটা অসম্ভব কথা। ইয়ার একটা এইটিকে জানাই থা হল যে আমার এই গ্লোবেল সার্কুলেশন মডেলে অতি লার্জ ফ্রেমওয়ার্কত কাম করে, তার ফলত আমার নিচিনা জায়গাবুর ইয়ার প্রেডিকশনব মানি লওয়াটা অকমান জটিল আর লওয়া উচিতও নয়। সঁচা কথা কবলে গেলে আমার নিচিনা ঠাইর ক্ষেত্র যত পাহাড় পর্বত মিলি ইমান স্থানীয় জটিলতা আছে যে তাত আসলে আমি মাইক্রো ক্লাইমেটিক বা বটম আপ যেটা প্রেডিকশন সেইটা বা আমার স্থানীয় যুব মেটেরোলজিক্যাল সেন্টার ডেটা সেইবর নির্ভর করিহে আমি আসলে কার্যপত্র হাতত লওয়া যুব।